সকলোকে পুনৰবাৰ জেপিবি পাঠশালা চেনেলটোলৈ স্বাগতম জনাইছো। আজি মই দশম শ্ৰেণীৰ নেলছন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম পাঠটোৰ শেষ অংশ আলোচনা কৰিম। মেণ্ডেলাই মহান শ্বহীদসকলৰ চেষ্টাৰ বলতে যে দক্ষিণ আফ্ৰিকাত বৰ্ণ বৈষম্যহীন গণতান্ত্ৰিক চৰকাৰ প্ৰতিষ্ঠা হ'ল তাৰ বিষয়ে কৈছিল। তাৰ পিছত দেশখন আৰু বৰ্ণ বৈষম্যৰ বিষয়ে তেওঁ কি অনুভৱ কৰিছে আলোচনা কৰোঁ আহা। The policy of apartheid created a deep and lasting wound in my country and my people. বৰ্ণবৈষম্য নীতিটোৱে সৃষ্টি কৰিছিল এটা গভীৰ আৰু চিৰস্থায়ী আঘাত মোৰ দেশখনত আৰু মোৰ মানুহবোৰত। অৰ্থাৎ এই গোটেই দেশখন প্ৰভাৱিত হৈছিল এই বৰ্ণবৈষম্য নীতিৰ দ্বাৰা। কলা লোকসকল বিশেষভাৱে উৎপীড়িত হৈছিল, ফলত তেওঁলোকে এটা গভীৰ আঘাত পাইছিল। All of us will spend many years, if not generations, recovering from that profound hurt. আমাৰ সকলোবিলাকে বহু বেছি বছৰ কটাম, যদিও প্ৰজন্ম ধৰি নহয়, এই তীব্ৰ বা গভীৰ আঘাতটোৰ পৰা আৰোগ্য হ'বলৈ। অৰ্থাৎ এই আঘাতটো সহজে পাহৰি যাব পৰা নহ'ব, কাৰণ এইটো এটা হৈছে গভীৰ আঘাত। But the decades of oppression and brutality had another unintended effect. কিন্তু দশক ধৰি এই উৎপীড়ন, অত্যাচাৰ আৰু নিষ্ঠুৰতাৰ আন এটা অনাকাংক্ষিত প্ৰভাৱ আছিল, অৰ্থাৎ আশা নকৰা এটা ফলাফল হ'ল। And that was that it produced the Oliver Tambos, the Walter Cicillos, the Seplotlis, the Yusuf Dados, the Bram Fishers, the Robert Sugwes of our time, men of such extraordinary courage, wisdom and generosity that their like may never be known again. আৰু সেইটো আছিল যে ই উৎপন্ন কৰিলে অলিভাৰ টেম্বোজ, ৱাটাৰ চিচোলাছ, চিভলটলিছ, ইউচুফ দাদোজ, ব্ৰেম ফিচাৰ্ছ, ৰবাৰ্ট চুৱেছ, আমাৰ সময়ৰ মহান লোকসকল। এনেকুৱা লোক যিবিলাকৰ আছিল অসাধাৰণ সাহস, জ্ঞান আৰু উদাৰতা। তেওঁলোকৰ নিচিনা হয়তো কেতিয়াও জনা নহ'বই। অৰ্থাৎ তেওঁলোকৰ নিচিনা মহান লোক, জ্ঞানী লোক, উদাৰ লোক, সাহসী লোক পৃথিৱীত হয়তো জন্ম নহ'বই। Perhaps it requires such depths of oppression to create such heights of character. সম্ভৱতঃ এনেকুৱা গভীৰ উৎপীড়ন, অত্যাচাৰ প্ৰয়োজন হ'ব, এনেকুৱা উচ্চতাৰ চৰিত্ৰ সৃষ্টি কৰিবলৈ, উন্নত মানদণ্ডৰ চৰিত্ৰ সৃষ্টি কৰিবলৈ। অৰ্থাৎ মেণ্ডেলাই অনুভৱ কৰিছে যে এই বৰ্ণ বৈষম্যৰ দ্বাৰা যি অতি অত্যাচাৰ অনাচাৰ হৈছিল, তাৰ ফলতে এই মহান চৰিত্ৰবিলাকৰ সৃষ্টি হৈছিল। আৰু এনেকুৱা মহান চৰিত্ৰৰ সৃষ্টি হ'বলৈ তেনেকুৱা ধৰণৰ উৎপীড়ন, অত্যাচাৰেই হ'ব লাগিব। My country is rich in the minerals and gems that lie beneath its soil. মোৰ দেশখন ধনী হয়, অৰ্থাৎ মোৰ দেশত প্ৰচুৰ পৰিমাণে আছে খনিজ পদাৰ্থ আৰু ৰত্ন, যি ইয়াৰ মাটিৰ তলত পৰি আছে। But I have always known that its greatest wealth is its people, finer and truer than the purest diamonds. কিন্তু মই সদায়ে জানো যে ই আটাইতকৈ মহান সম্পত্তি হৈছে ইয়াৰ মানুহবোৰ, উত্তম আৰু প্ৰকৃত, আটাইতকৈ বিশুদ্ধ হীৰাতকৈও। It is from these comrades in the struggle that I learned the meaning of courage. এয়া মোৰ সহযোগী লোকসকলৰ পৰাই সংঘৰ্ষৰ সময়ত মই শিকিছিলোঁ সাহসৰ অৰ্থ। Time and again I have seen men and women risk and give their lives for an idea. Time and again অৰ্থাৎ পুনৰ মই দেখিছিলোঁ পুৰুষ আৰু মহিলাক বিপদসংকুল অৱস্থাত নিজকে ভৰাই দিয়া আৰু তেওঁলোকৰ জীৱনবিলাক দি দিয়া এটা ধাৰণাৰ কাৰণে। এটা ধাৰণা হৈছে স্বাধীনতাৰ ধাৰণা। I have seen men stand up to attacks and torture without breaking, showing a strength and resilience that defies the imagination. মই দেখিছিলোঁ মানুহবোৰে থিয় হোৱা আক্ৰমণ আৰু অত্যাচাৰ ভাঙি নপৰাকৈ, মানসিকভাৱে শাৰীৰিকভাৱে ভাঙি নপৰাকৈ শক্তি দেখুৱাই আৰু যিকোনো ধৰণৰ কঠিন পৰিস্থিতিৰ মুখামুখি হৈ পূৰ্বৰ পৰিস্থিতিলৈ ঘূৰি যোৱাৰ ক্ষমতা দেখুৱাই, যিয়ে উলংঘা কৰে কল্পনাকো। অৰ্থাৎ মানুহে কল্পনাই কৰিব নোৱাৰিব ইমান বেছি অত্যাচাৰ অনাচাৰ সহ্য কৰি তেওঁলোকে সংঘৰ্ষ আগবঢ়াই লৈ গৈ আছিল বগা লোকসকলৰ বিৰুদ্ধে। তেওঁলোকে বগা লোকসকলৰ দ্বাৰা উৎপীড়ন নিষ্পেষিত হৈও
তেওঁলোকে শক্তি দেখুৱাইছে পূৰ্বৰ পৰিস্থিতিলৈ ঘূৰি যোৱাৰ সক্ষমতা দেখুৱাইছিলে যিটো আমি কল্পনাই কৰিব নোৱাৰো I learned that courage was not the absence of fear but the triumph over it মই শিকিছিলোঁ যে সাহস ভয়ৰ অনুপস্থিতি নহয় কিন্তু ইয়াৰ ওপৰত বিজয়হে অৰ্থাৎ সাহস মানে ভয় থাকিব নিশ্চয় কিন্তু সেই ভয়ৰ ওপৰত বিজয় পোৱাটোকহে সাহস বুজায় The brave man is not he who does not feel afraid, but he who conquers that fear. সাহসী লোকজন সেইজন নহয় যিয়ে ভয় অনুভৱ নকৰে কিন্তু সেইজন যিয়ে সেই ভয়ক বিজয় কৰে No one is born hating another person because of the color of his skin or his background or his religion. কোনো লোকে জন্মগ্ৰহণ নকৰে অন্য এজন লোকক বেয়া পায় বা ঘিণ কৰি তেখেতৰ ছালৰ বৰণৰ কাৰণে তেখেতৰ ঘৰৰ পৰিয়ালৰ বেকগ্ৰাউণ্ডৰ কাৰণে অৰ্থাৎ পশ্চাদপদৰ কাৰণে ঘৰুৱা অৱস্থা কেনেকুৱা তাৰ কাৰণে নাইবা তেখেতৰ ধৰ্মৰ কাৰণে অৰ্থাৎ মানুহে কেতিয়াও ছালৰ বৰণ অনুসৰি নাইবা তেখেতৰ আৰ্থিক অৱস্থা কেনেকুৱা নাইবা তেখেতৰ কি ধৰ্ম সেইটোৰ ওপৰত ভিত্তি কৰি বেয়া পাবলৈ জন্মৰ পৰাই শিকি নাহে People must learn to hate and if they can learn to hate they can be taught to love মানুহে শিকিবই লাগিব ঘিণ কৰিবলৈ বা বেয়া পাবলৈ অৰ্থাৎ জন্মগ্ৰহণ কৰাৰ পাছত ডাঙৰ হৈ মানুহে ঘিণ কৰিবলৈ বা বেয়া পাবলৈ আনক আৰম্ভ কৰে আৰু যদি তেওঁলোকে শিকিব পাৰে ঘিণ কৰিবলৈ বেয়া পাবলৈ তেওঁলোকক ভাল পাবলৈতো শিকাব পাৰি For love comes more naturally to the human heart than its opposite কাৰণ ভাল পোৱা ভাৱটো বেছি স্বাভাৱিকভাৱে আহে মানুহৰ হৃদয়লৈ ইয়াৰ বিপৰীতটো অৰ্থাৎ বেয়া পোৱা ভাৱটো যিকোনো এজন ব্যক্তিক লগ পালে প্ৰথমতে ভাল পোৱা ভাৱেই আহিব তাৰ পাছতহে হয়তো বেয়া ভাৱ আহিব পাৰে Even in the grimmest times in prison, when my comrades and I were pushed to our limits, I would see a glimmer of humanity in one of the guards. আনকি অতি শোচনীয় সময়তো কাৰাগাৰত যেতিয়া মোৰ সহযোগী আৰু মোক সহ্য কৰিব পৰা শেষ সীমা বা পৰ্যায় পোৱাই দিয়া হৈছিল তেতিয়াও মই দেখিছিলোঁ ক্ষীণ পোহৰ মানৱীয়তাৰ এই ৰক্ষীবিলাকৰ এজনৰ মাজত অৰ্থাৎ অকণমান হ'লেও ভাল ভাৱ এটা বা ভাল অনুভৱ এটা এজন গাৰ্ডে দেখুৱাইছিল Perhaps just for a second সম্ভৱতঃ এক ছেকেণ্ডৰ কাৰণে But it was enough to reassure me and keep me going. কিন্তু ইয়ে যথেষ্ট আছিল বিশ্বাস ঘূৰাই আনিবলৈ মোলৈ আৰু মোক আগবাঢ়ি যাবলৈ অৰ্থাৎ এই যে অকণমান হ'লেও ভাল ভাৱ দেখুৱাইছিলে এজন গাৰ্ডে এক ছেকেণ্ডৰ কাৰণে সেইটোৱেই আত্মবিশ্বাস ঘূৰাই আনিছিলে মেণ্ডেলাৰ যে মানুহৰ মাজত ভাল ভাৱ এতিয়াও বিদ্যমান এতিয়াও আছে Man's goodness is a flame that can be hidden but never extinguished. মানুহৰ ভাল গুণটো হৈছে এটা জুইৰ শিখাৰ নিচিনা যাক লুকুৱাই থব পাৰি কিন্তু যাক কেতিয়াও নুমুৱাই দিব নোৱাৰি In life every man has twin obligations obligation to his family to his parents to his wife and children and he has an obligation to his people his community his country জীৱনত প্ৰতিজন ব্যক্তিৰে দুটা দায়িত্ব বা দায়বদ্ধতা আছে দায়বদ্ধতা তেখেতৰ পৰিয়ালৰ প্ৰতি তেখেতৰ মাক দেউতাকৰ প্ৰতি তেখেতৰ পত্নীৰ প্ৰতি ল'ৰা-ছোৱালীৰ প্ৰতি আৰু তেখেতৰ দায়বদ্ধতা আছে তেখেতৰ মানুহ সম্প্ৰদায় তেখেতৰ দেশখনৰ প্ৰতি অৰ্থাৎ এটা ব্যক্তিগত দায়বদ্ধতা আছে আৰু এটা সামাজিক দায়বদ্ধতা আছে In a civil and human society, each man is able to fulfill those obligations according to his own inclinations and abilities. সভ্য আৰু মানৱীয় সমাজত প্ৰতিজন মানুহে সক্ষম হয় সেই দায়বদ্ধতা বা দায়িত্বকেইটা পূৰ্ণ কৰাত তেখেতৰ নিজৰ আসক্তি আৰু সক্ষমতা অনুসৰি তেওঁ কি কৰিব পাৰে বা কি কৰিবলৈ ইচ্ছা থাকে তাৰ ওপৰত ভিত্তি কৰি তেওঁৰ দায়িত্ব পূৰণ কৰে নিজৰ ব্যক্তিগত আৰু সামাজিক But in a country like South Africa, it was almost impossible for a man of my birth and color to fulfill both of those obligations. কিন্তু দক্ষিণ আফ্ৰিকাৰ নিচিনা এখন দেশত এইটো প্ৰায় অসম্ভৱ আছিল এজন মানুহ মোৰ নিচিনা জন্মগ্ৰহণ কৰাৰ বৰণৰ পূৰ্ণ কৰিবলৈ সেই দায়বদ্ধতা কেইটা অৰ্থাৎ দক্ষিণ আফ্ৰিকাত তেখেতে জন্মগ্ৰহণ কৰিছে কলা বৰ্ণৰ লোক হিচাপে সেই কাৰণে তেখেতে এতিয়া এই দায়বদ্ধতা কেইটা বা দায়িত্ব কেইটা পূৰ্ণ কৰাত প্ৰায় অসম্ভৱ প্ৰায় অনুভৱ কৰিছে
In South Africa, a man of color who attempted to live as a human being was punished and isolated. দক্ষিণ আফ্ৰিকাত এজন বৰণৰ মানুহ অৰ্থাৎ কলা বৰণৰ মানুহ যিজনে চেষ্টা কৰে মানুহ হিচাপে জীয়াই থাকিবলৈ তেখেতক শাস্তি দিয়া হয় আৰু অকলশৰীয়া কৰি দিয়া হয়। In South Africa, a man who tried to fulfill his duty to his people was inevitably ripped from his family and his home and was forced to live a life apart. দক্ষিণ আফ্ৰিকাত এজন মানুহ যিয়ে চেষ্টা কৰে কৰ্তব্য পূৰণ কৰিবলৈ তেখেতৰ মানুহবিলাকৰ প্ৰতি তেখেতক অনিবাৰ্যভাৱে ফাটি আঁতৰাই লৈ যোৱা হয় তেখেতৰ পৰিয়াল তেখেতৰ ঘৰৰ পৰা আৰু বাধ্য কৰা হয় আঁতৰি থকা এটা জীৱন বাস কৰিবলৈ। A twilight existence of secrecy and rebellion, এটা প্ৰায় অস্তিত্বহীন গুপুত আৰু বিদ্ৰোহৰ জীৱন। অৰ্থাৎ তেখেতে নিজৰ পৰিয়াল আৰু ঘৰৰ পৰা আঁতৰি থাকিবলগীয়া হয় আৰু এটা বিদ্ৰোহী গুপুত জীৱন বাস কৰিবলৈ বাধ্য হৈ যায় যিয়ে এই নিজৰ মানুহবিলাকৰ প্ৰতি কৰ্তব্য পালন কৰিবলৈ আগবাঢ়ি যায়। I did not in the beginning choose to place my people above my family. But in attempting to serve my people, I found that I was prevented from fulfilling my obligations as a son, a brother, a father, and a husband. মই আৰম্ভণিতে বাছি লোৱা নাছিলোঁ মোৰ মানুহবোৰক মোৰ পৰিয়ালটোৰ ওপৰত অৰ্থাৎ তেখেতে প্ৰথমতে ব্যক্তিগত দায়িত্ববিলাকে পালন কৰিব গৈছিলে কিন্তু মই যেতিয়া চেষ্টা কৰিছিলোঁ মোৰ মানুহবোৰক সেৱা কৰিবলৈ মই পাইছিলোঁ যে মোক বাধা দিয়া হৈছে পৰিপূৰ্ণ কৰাত মোৰ দায়িত্ব এজন পুতেক হিচাপে এজন ককায়েক হিচাপে এজন দেউতাক হিচাপে আৰু এজন গিৰিয়েক হিচাপে অৰ্থাৎ ব্যক্তিগত দায়িত্ববিলাক পালন কৰিবলৈ তেওঁ অক্ষম হৈ পৰিছিলে যেতিয়া তেখেতে নিজৰ মানুহবিলাকৰ কাৰণে কাম কৰিবলৈ আগবাঢ়ি গৈছিলে। I was not born with a hunger to be free. মই জন্মগ্ৰহণ কৰা নাছিলোঁ এটা আকাংক্ষালৈ মুক্ত হোৱাৰ। I was born free in every way that I could know. মই মুক্ত হৈ বা স্বাধীন হৈয়ে জন্মগ্ৰহণ কৰিছিলোঁ মুক্ত প্ৰতিটো ধৰণে মই জনা। Free to run in the fields near my mother's hut. Free to swim in the clear stream that ran through my village. Free to roast millets under the stars and ride the broad backs of slow-moving bulls. মুক্ত আছিলোঁ মোৰ মাৰ জুপুৰি ঘৰটোৰ কাষৰ পথাৰবিলাকত দৌৰিবলৈ ফটফটীয়া পানীৰ জুৰিত সাঁতুৰিবলৈ মুক্ত আছিলোঁ যি মোৰ গাঁওখনৰ মাজেদি বৈ গৈছিলে আৰু মুক্ত আছিলোঁ জুইত সেকি সিজোৱা গোমধান খাবলৈ তৰাৰ তলত আৰু মুক্ত আছিলোঁ লাহে লাহে গৈ থকা খাৰগৰুৰ বহল পিঠিত উঠি যাবলৈ। As long as I obeyed my father and abided by the customs of my tribe, I was not troubled by the laws of man or God. যেতিয়ালৈকে মই মানি চলিছিলোঁ মোৰ দেউতাক আৰু অনুসৰণ কৰিছিলোঁ মোৰ জনজাতিৰ পৰম্পৰাবোৰ মোক সমস্যা দিয়া হোৱা নাছিল মানুহৰ আইন বা ভগৱানৰ দ্বাৰা। It was only when I began to learn that my boyhood freedom was an illusion. When I discovered as a young man that my freedom had already been taken from me, that I began to hunger for it. এয়া আছিল মাত্ৰ যেতিয়া মই জানিছিলোঁ মোৰ ল'ৰালিকালৰ স্বাধীনতা আছিল এটা ভ্ৰম মিছা ধাৰণা যেতিয়া মই আৱিষ্কাৰ কৰিছিলোঁ ডেকা লোক হিচাপে মোৰ স্বাধীনতাটো ইতিমধ্যেই মোৰ পৰা আঁতৰাই লৈ যোৱা হৈছে তেতিয়াহে মই ইয়াৰ প্ৰতি আকাংক্ষিত হৈ পৰিছিলোঁ ইয়াৰ প্ৰতি মোৰ ভোক লাগিছিল স্বাধীনতা লাগে বুলি। At first, as a student, I wanted freedom only for myself. The transitory freedoms of being able to stay out at night, read what I pleased, and go where I chose. প্ৰথমতে এজন ছাত্ৰ হিচাপে মই বিচাৰিছিলোঁ স্বাধীনতা মোৰ নিজৰ কাৰণে মাত্ৰ অস্থায়ী স্বাধীনতা সক্ষম হ'বলৈ ৰাতি বাহিৰত থকাৰ পঢ়া যিটো মই বিচাৰোঁ যাবলৈ য'ত মই বাছি লওঁ অৰ্থাৎ ৰাতি বাহিৰত ঘূৰিব পৰাটো যি পঢ়িব মন যায় তাক পঢ়িব পৰাটো আৰু তেওঁ যলৈ যাব মন যায় তালৈ যাব পৰাটোৱে ভাবিছিলে তেখেতে স্বাধীনতা বুলি। Later, as a young man in Johannesburg, I yearned for the basic and honorable freedoms of achieving my potential, of earning my keep, of marrying and having a family, the freedom not to be obstructed in a lawful life. পিছত এজন যুৱক হিচাপে জোহান্সবাৰ্গত মই ইচ্ছা কৰিছিলোঁ মৌলিক আৰু সন্মানীয় স্বাধীনতা আহৰণ কৰিবলৈ মোৰ সম্ভাৱনা মই উপাৰ্জন কৰা নিজকে বৰ্তাই ৰাখিবলৈ বিয়া পতাৰ আৰু এটা পৰিয়াল হোৱাৰ স্বাধীনতা যিটো প্ৰতিবন্ধক হ'ব নালাগে এটা আইনপূৰ্ণ জীৱনত অৰ্থাৎ তেখেতে ডেকা হোৱাৰ পাছত তেখেতে মৌলিক আৰু সন্মানীয় স্বাধীনতাবোৰ বিচাৰিছিলে তেখেতে যি
অৰ্হতা আহৰণ কৰিছে তাৰ কাৰণে তেওঁ উপাৰ্জন কৰিব বিচাৰিছিলে তাৰ পাছত বিয়া পাতি এটা পৰিয়াল হ'বৰ কাৰণে তেওঁ বিচাৰিছিলে যিবিলাক সাধাৰণতে আইনপূৰ্ণ জীৱনত প্ৰতিবন্ধক নহয় আইনপূৰ্ণ জীৱনত এইবিলাক অধিকাৰ উপভোগ কৰিব পাৰে But then I slowly saw that not only was I not free, but my brothers and sisters were not free. কিন্তু মই লাহে লাহে দেখিছিলোঁ যে একমাত্ৰ ময়েই মুক্ত নোহোৱাকৈ নথকাটো নহয় মোৰ ভাইটি ভণ্টি সকলোবিলাকে মুক্ত নহয় I saw that it was not just my freedom that was curtailed, but the freedom of everyone who looked like I did. মই দেখিছিলোঁ যে এইটো মাত্ৰ মোৰে স্বাধীনতা নহয় যাক কাটি দিয়া হৈছিল কিন্তু প্ৰতিজন লোকৰে স্বাধীনতা যি মোৰ নিচিনা দেখা গৈছিল অৰ্থাৎ যি মোৰ নিচিনা কলা বৰ্ণৰ আছিল সকলোৰে স্বাধীনতা কাটি দিয়া হৈছিল বগা লোকসকলে শোষণ কৰিছিল That is when I joined the African National Congress and that is when the hunger for my own freedom became the greater hunger for the freedom of my people. আৰু তেতিয়াই যেতিয়া মই যোগদান কৰিছিলোঁ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ দলটোত আৰু তেতিয়াই মোৰ নিজৰ স্বাধীনতাৰ ভোকটো আকাংক্ষাটো হৈ পৰিছিল ডাঙৰ ভোক বা আকাংক্ষা মোৰ মানুহবোৰৰ স্বাধীনতালৈ অৰ্থাৎ তেখেতে প্ৰথমতে ব্যক্তিগত স্বাধীনতা বিচাৰিছিলে আৰু পাছত যেতিয়া দেখিলে যে সকলো লোকেই পৰাধীন তেওঁৰ বৰ্ণৰ ফলত তেখেতে নিজৰ মানুহবিলাকৰ স্বাধীনতাৰ ভোক অনুভৱ কৰিবলৈ আৰম্ভ কৰিলে It was this desire for the freedom of my people to live their lives with dignity and self-respect that animated my life. এয়া আছিল আকাংক্ষা মোৰ মানুহবোৰৰ স্বাধীনতাৰ তেওঁলোকৰ জীৱনবিলাক বাস কৰাৰ মৰ্যাদাৰ সৈতে আত্মসন্মানৰ সৈতে সেইটোৱেই জীৱন্ত কৰিছিল মোৰ জীৱনটো প্ৰাণৱন্ত কৰিছিল জীৱনটো অৰ্থাৎ আগবঢ়াই দিছিল কাম কৰিবৰ কাৰণে They transformed a frightened young man into a bold one. They drove a law-abiding attorney to become a criminal. সেয়াই সলনি কৰি দিছিলে এটা আতংকিত যুৱকক সাহসী এজনলৈ যিয়ে ঠেলা মাৰি দিছিলে আইন মানি চলা প্ৰতিনিধি বা কেৰাণী এজনক এজন অপৰাধী হ'বলৈ They turned a family-loving husband into a man without a home. That forced a life-loving man to live like a monk. সেয়াই সলনি কৰি দিছিলে পৰিয়াল ভাল পোৱা গিৰিয়েক এজনক এজন মানুহ এটা ঘৰবিহীন কৰিবলৈ সেয়াই বাধ্য কৰিছিল জীৱনক ভাল পোৱা মানুহজনক বাস কৰিবলৈ এজন ভিক্ষুৰ নিচিনা বৌদ্ধ ভিক্ষুৰ নিচিনা যি অনাই বনাই ঘূৰি ফুৰে ভিক্ষা কৰি ঘূৰি ফুৰে তেনেকুৱা লোকলৈ I am no more virtuous or self-sacrificing than the next man, but I found that I could not even enjoy the poor and limited freedoms I was allowed when I knew my people were not free. মই বেছি গুণী বা পুণ্যৱান নহওঁ বা আত্মবলিদানীও নহওঁ পিছৰ মানুহজনতকৈ কিন্তু মই পাইছিলোঁ যে মই উপভোগ কৰিব নোৱাৰোঁ নিচেই সামান্য আৰু সীমাবদ্ধ স্বাধীনতাবিলাক যিবিলাক মোক অনুমতি দিয়া হৈছিল যেতিয়া মই জানিছিলোঁ যে মোৰ মানুহবোৰ মুক্ত নহয় অৰ্থাৎ অন্য লোকসকলো যে বহু নিষ্পেষিত বলি হৈ আছে সেই কথা যেতিয়া অনুভৱ কৰিছিলে তেখেতে যিবিলাক ব্যক্তিগতভাৱে স্বাধীনতা অনুভৱ কৰিছিলে স্বাধীনতা উপভোগ কৰিব পাৰিছিলে সেইবিলাক তেখেতে উপভোগ কৰিব নোৱাৰা হৈ গ'ল Freedom is indivisible. The chains on any one of my people were the chains on all of them. স্বাধীনতা ভাগ কৰিব নোৱাৰা মোৰ মানুহবোৰৰ যিকোনো এজনৰ ওপৰত থকা হিকলিবিলাক হৈছে সিহঁতৰ সকলোৰে ওপৰত থকা হিকলি The chains on all of my people were the chains on me. মোৰ মানুহবোৰৰ ওপৰত থকা হিকলিবিলাক মোৰো ওপৰত হিকলি হয় অৰ্থাৎ যি বন্দিত্ব মোৰ মানুহবোৰৰ এজনে অনুভৱ কৰে সেই বন্দিত্ব আন সকলো লোকেই অনুভৱ কৰিব আৰু সেই সকলোবিলাকৰ বন্দিত্ব মোৰ কাৰণেও বন্দিত্ব যেনেই I knew that the oppressor must be liberated just as surely as the oppressed. মই জানিছিলোঁ যে শোষণকাৰীক মুক্ত কৰিব লাগে সেই নিশ্চিতভাৱে যি পৰিমাণে শোষিত লোকসকলক শোষণকাৰী অৰ্থাৎ যি শোষণ কৰি আছে আৰু যি শোষিত লোক তেওঁলোক দুয়ে এটা বন্দিত্ব অৱস্থাত আছে বুলি অনুভৱ কৰে মেণ্ডেলাই A man who takes away another man's freedom is a prisoner of hatred. এজন মানুহ যিয়ে আঁতৰাই লৈ যায় অন্য লোকৰ স্বাধীনতা হৈছে এজন ঘৃণাৰ বন্দী He is locked behind the bars of prejudice and narrow-mindedness. তেখেতক তলা মাৰি ভৰাই দিয়া হৈছে খুটাৰ পিছফালে কাৰণহীন বেয়া পোৱা আৰু ঠেক মনোবৃত্তিৰ অৰ্থাৎ তেওঁ কাৰণহীনভাৱে অন্য লোকক বেয়া পাই থাকে আৰু তেখেতৰ মনোভাৱো ঠেক হয়
I am not truly free if I am taking away someone else's freedom. মই সঁচাকৈ মুক্ত নহয় যেতিয়া মই অন্য লোকৰ স্বাধীনতা আঁতৰাই লৈ যাম। Just as surely as I am not free when my freedom is taken from me. সেই পৰিমাণে নিশ্চিতভাৱে যেতিয়া মই মুক্ত হৈ নাথাকিম যেতিয়া মোৰ স্বাধীনতাটো আঁতৰাই লৈ যোৱা হ'ব। অৰ্থাৎ অন্য লোকৰ পৰা যদি স্বাধীনতা আঁতৰাই লৈ যায় সেই লোকজনো তেওঁ মুক্ত নহয় আৰু ঠিক তেনেদৰে যাৰ স্বাধীনতা লৈ গৈছে সেইজন লোকো মুক্ত নহয়, স্বাধীন নহয়। The oppressed and the oppressor alike are robbed of their humanity. শোষণকাৰী আৰু শোষিত লোকজন সমানেই তেওঁলোকৰ মানৱীয়তাৰ পৰা চুৰি কৰা হৈছে, অৰ্থাৎ তেওঁলোকৰ মানৱীয় অনুভৱ কৰিব নোৱাৰে। দুয়োজনে যিজনে শোষণ কৰে তেওঁ মানৱীয় গুণ নাই, যিজনে শোষিত হৈ আছে তেওঁ মানৱীয় মূল্যবোধ অনুভৱ কৰিব নোৱাৰে, কাৰণ তেখেতক অতি অমানৱীয় ব্যৱহাৰ কৰে, অমানৱীয় পৰিস্থিতিলৈ পেলাই দিয়া হয়। এনেধৰণে মেণ্ডেলাই গণতান্ত্ৰিক চৰকাৰখন উদ্বোধন কৰাৰ দিনাখন অনুভৱ কৰিছে যে শোষণকাৰী আৰু শোষিত লোকসকল সমানেই মানৱীয় গুণৰ পৰা বঞ্চিত হৈ থাকে। তেওঁলোকক মুক্ত কৰাটো অতি প্ৰয়োজনীয়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো আজিলৈ ইমানেই। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবা আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিবা যাতে ভৱিষ্যতলৈ এনেধৰণৰ ভিডিঅ' চাবলৈ পাই থাকা। ধন্যবাদ। জয় অসম।